গানৰ গানন মোৰ দেহ মোৰ প্ৰতিটো কামেই মোৰ প্ৰতিটো চিন্তাই এই দেহৰ বুকুত ৰচেই হয় সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ গৰণ দেহে দেহে দেহ আছে এনে বহু দেহৰ অৰঙে দৰঙে মই ফুৰিছোঁ বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ বন্ধুৰ সতে প্ৰাণে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা এনে বহু যাত্ৰাৰ সেই মোৰ দেহ যাৰ কুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ যৌৱনৰ প্ৰাচুৰ্য জীৱনৰ নতুন অৰ্থ এই দেহৰ প্ৰতিটো পোৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস প্ৰতিটো ঋতুৱেই মোক দি যায় জীৱনৰ আশীৰ্বাদ এই দেহৰ বাবেই মই জীয়াই আছোঁ এই দেহৰ বাবেই মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ ৰন্ধোৱা বনোৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেহৰ বাবে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ জীৱনেই মৰণেই শয়নেই সপোনেই এই দেহৰ আহ্বান মই শুনিছোঁ শত্ৰু মিত্ৰ সকলোকেই মই চিনিছোঁ সিহঁতৰ অন্তৰ মই বিশ্বাসেই শান্তিৰ চৰাই চুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান পৰাণৰ একোটি গান আৰুতো মোৰ একো নাই মোৰ দেহ মোৰ কণ্ডলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতালৈ আদৰ্শৰ কঠিন পৰ্বতমূৰলৈ ধন্যবাদ।